ইখন আজি অকণমান বেলেগ এখন ফাৰ্ম দেখুৱাম বুলি ভাবিলোঁ আপোনালোকক আৰু আপোনালোকে কেনেকুৱা পায় আপোনালোকে কমেণ্ট কৰি জনাব আৰু লগতে মই গাহৰি ফাৰ্মৰ এখন বিষয়ে অকণমান কথা ক'ম আৰু দেখুৱাম আপোনালোকক গাহৰি ফাৰ্মখন অকণমান আৰু তাৰ বিষয়ে কিছুমান কথা জানি যাব আপোনালোকে আৰু এইখন হৈছে কাঠফুলা ফাৰ্ম তো আপোনালোকে কেনেকুৱা দাম কি কথা সকলোবোৰ জনাই আছোঁ আপোনালোকে সকলোকে চাই থাকিব ঘৰবোৰ কিমান লম্ফা আৰু ইয়াৰ দাম কিমান আপোনালোকবোৰ সকলোবোৰ মই কথা জনাই দিম আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকক চাই ভাল পাব আজি বন্ধুসকল আপোনালোকক এটা বম খেতি দেখাব ওলাইছোঁ আৰু বঢ়িয়া খেতি আৰু মানে ইয়াতে গাহৰিৰ নিচিনা উপাৰ্জন গাহৰিকেও বেছি উপাৰ্জন হয় বুলি কোৱা গৈছে মানে শুনিছোঁ এই খেতিটো আপোনালোকক দেখুৱাম তো হ'লেও গাহৰি বাদ দিব নালাগে আপোনালোকে যিটো কৰি আছে সেইটোৱে কৰি থাকক আৰু কেনেকুৱা ফল পাই ভাল ফল পাই থাকিলে কৰি থাকক এইবোৰ মানে অকস্মাত আপোনালোকে দেখুৱাই দি দামী খেতি বুলি কৈ ডাইৰেক্ট কৰিব নালাগে তো ঘৰবোৰ এনেকুৱাকৈ বনাই লৈছে প্ৰথমতে 70-80 ফুট লম্বা ঘৰটো আৰু তো ইয়াতে বোলে দাদাই 1 কুইণ্টেল 20 কেজিৰ গুটি মানে সোমাইছে লাফু মানে যোনটো হয় বেংচাতি বুলিও কয় কিছুমানে আৰু কিছু মাছৰুম বুলিও কয় মানে ইয়াতে আপোনালোক দেখুৱাও এতিয়া মই ভিতৰত গৈ কেনেকুৱা ধৰণৰ কেনেকুৱা হৈছে লাভ মানে এইটো লাফু বুলিও কোৱা যায় তো দাদাৰ দুখন ফাৰ্ম আছে তো আপোনালোকে দেখুৱাই গৈছোঁ সকলোবোৰ মই সেইফালে এখন ফাৰ্ম এয়া এইখন ফাৰ্মখন মানে এতিয়া ইয়াতে খালী কৰিছে মানে ইয়াতে আৰু ওপৰত চালবোৰ মানে লগাব লাগিব আৰু ত্ৰিপালবোৰো ধুনীয়াকৈ দিব লাগিব তো এইখন খালী কৰি এইখনত এতিয়া বনাইছে মানে আপোনালোক দেখুৱাই আছোঁ ভিতৰত গৈ কি হৈছে কি হোৱা নাই আৰু ইয়াৰ দাম কিমান আৰু কেইটকা লয় আৰু মানে আপোনালোকে পাইকাৰী যদি কোনোবা নিব বিচাৰে তো আপোনালোকে পাই যাব ইয়াতে তো এতিয়া ভিতৰত গৈ আমি চাব লাগিব নমস্কাৰ বন্ধুসকল তো এতিয়া আমি ভিতৰত সোমাই আহিলোঁ আৰু এতিয়া জনাই আছোঁ বাৰু আপোনালোকক এইবোৰ বিষয়ে অকণমান ধুনীয়া খেতি এইটো আপোনালোকে যদি কৰিম বুলি ভাবিছে আপোনালোকে কৰিব পাৰে মোৰ দাদাৰ লগত যোগাযোগ কৰিব পাৰিব আৰু যদি কাৰোবাক পাইকাৰী লাগে বা কোনোবা এনে খুচুৰা কিনি খাম বুলি ভাবিছে তো ইয়াৰ প্ৰাইচটো হৈছে বৰ্তমান আপোনাৰ মানে পাইকাৰীক দিয়া হয় 100 টকা আৰু খুচুৰা 120 টকা দিয়া হয় আৰু গোটেইবোৰ আপোনালোকক মই ঘূৰি বাকি দেখুৱাম তো বহুত কিমান ওলাইছে কিমান নোলায় একদিনত মানে আপোনালোকক জনাই দিম মই মানে এতিয়া এইবোৰ চিঙা হ'ল আৰু বিক্ৰী কৰা হ'ল ৰাতিপুৱাই লৈ যোৱা হ'ল তো আৰু মই গাহৰি ফাৰ্ম এখনত যাব ওলাইছিলোঁ তাকেই মানে মই ভাবিলোঁ আৰু আজি গাহৰি ফাৰ্মখনত নাযাওঁ আৰু মানে এইখিনিকে দেখুৱাই দিওঁ আপোনালোক আৰু গাহৰি ফাৰ্মখনৰ আপোনালোকে অকণমান ভিডিঅ' এইটো চাওক এইটো ফাৰ্মত যাম মই এইটো ফাৰ্মত গৈ আপোনালোকক দেখুৱাম আৰু দাদাই বোলে হেনো গাহৰি ফাৰ্মৰ যোনজন মালিক তো মানে দাদাই মানে গাহৰি ফাৰ্ম কি কৈছিলে মানে এইটো ৰঙালাও খেতি কৰি আছে আৰু কি কৈছিলে এইটো ৰঙালাও আৰু এইফালে কবি মানে গাহৰিক খুৱাবৰ কাৰণে গোটেইবোৰ সেইবোৰ কাম কৰি আছে আৰু মানে তেতিয়া দানাৰ খৰচবোৰ কমি যায় মানে বহুত কমি যায় আৰু মানে 50-60% মান কমি যায় এইবোৰ খেতি কৰিলে তো মানে মই দেখুৱাই দিম আপোনালোকক সেইটো ফাৰ্মত গৈ দুদিনমান পাছত যাম বুলি ভাবিছোঁ আপোনালোকক সেইটো ভিডিঅ'টো দিম আপোনালোকে চাব শেষলৈকে আৰু এতিয়া মই আপোনালোকক ঘূৰি বাকি গোটেইবোৰ দেখুৱাম এতিয়া তো কিমান মানে এই বস্তুটো নহয় এই বস্তুটো মানে মাংসৰ যোনে মানে কি কৈছিলে যোনে গাহৰি বা ছাগলী বা মাংস নোখোৱা মানুহৰ কাৰণে এইবিধ বঢ়িয়া পাচলি আৰু মানে খুব খাই ভাল পায় আৰু এইটো তো দেখুৱাম এতিয়া মই গোটেইবোৰ আপোনালোক চাই থাকক মানে দাদাই গোটেইবোৰ ডাঙৰ যিমানটো আছিলে সেইখিনি লৈ গ'ল আৰু এইকেইটা সৰু বৰ্তমান আৰু মই গোটেইবোৰ আপোনালোক এতিয়া ঘূৰি বাকি দেখুৱাম তো আপোনালোকে কেনেকুৱা হৈছে কি কথা আপোনালোকে যদি কোনোবা এই খেতিটো কৰি আছে আপোনালোকে কমেণ্ট কৰি জনাব এইবোৰ গোটেই ওলাইছে আৰু তো মানে বিক্ৰীও কৰিলে ৰাতিপুৱা বিক্ৰী কৰি আহিলে মই দেখুৱাই আছোঁ এতিয়া বৰ্তমান আপোনালোকে চাই থাকক আৰু খাবলৈ বহুত টেষ্টি হয় এইটো পাচলি মানে পাচলি বুলি কৈছোঁ আৰু আপোনালোকে কি বুলি কয় মই মানে এইটোতো আমাৰ লাফু বুলি কওঁ আমি কাঠফুলা তো কোনে কি কয় আপোনালোকে কমেণ্ট কৰি জনাব আৰু লগতে এইটো চাওকচোন কিমান বঢ়িয়া আৰু এইটোতো কিছুমান এইবোৰ যদি ডাঙৰ হয় এনেকুৱাটো এইটো প্ৰায় 1 কেজি কিছুমান 1 কেজি 200 আৰু এনেকৈ সিমান লাগি হয় কিছুমান 1.5 কেজিও হৈ যায় এটা টোপোলাত মানে এটা টোপোলাত প্ৰায় 6 কেজি 7 কেজি ওলায় বা 8 কেজি ওলায় বুলি জনা গৈছে এনেকৈ এটা টোপোলাত এইটো টোপোলাত এনেকুৱা টোপোলাত ভাল হ'লে মানে আৰু এতিয়া বেয়া হোৱা নাই এইবোৰো বাৰু এইবোৰো তো এইবোৰ বহুত মানে আছে মই দেখুৱাই আছোঁ আপোনালোকক এইটো নতুনকৈ ওলাইছে মানে এয়া ঠিক এনেকুৱাই হয় আৰু সৰু এইটো এনেকুৱা হয় এইয়াক এইটো
এইবোৰ চাওক মানে ভিতৰত কি হ'ল লাইট দিয়া হোৱা নাই ইয়াতে তো সেইকাৰণে এনেকুৱা হৈছে বস্তুবোৰ মানে ইয়াত আন্ধাৰৰ জেগাতে হয় না এইটো বস্তু মানে সেইকাৰণে আৰু চাওক ক'ব গ'লে মানে গোটেই আৰু বাগান আৰু ঘৰৰ ভিতৰৰ বাগান বুলি ক'ব পাৰি এইটো এয়া গোটেইবোৰ ডাঙৰ হ'বই পৰা নাই ডাঙৰবোৰ গোটেই দি আহিলে দাদাই মোৰ নিজৰ দাদা হয় ককাই মানে ভিডিঅ'ত নোলাও বুলি কৈছে ভিডিঅ'ত মই দাদা ওলাব লাগিব বুলি কৈছিলোঁ তো নোলাই মানে বেয়া লাগে বোলে ওলাবৰ কাৰণে এইবোৰ চাওক আৰু ইফালে মানে যিখিনি আছিলে এইখিনি মানে গোটেইবোৰ বিক্ৰী কৰা হ'ল তো এইখিনিত আহিব নোৱাৰিলোঁ ইফালে 2 লাইন দিয়া আছে 2 লাইন গোটেই মানে ওলাই আছে এতিয়া বৰ্তমান 2 লাইনটো ইফালে সিফালে এক লাইন ইফালে এক লাইন আৰু ইফালে এইয়া চাওক আপোনালোকে কিমান দূৰলৈকে আছে আৰু এইখিনি গোটেই বিক্ৰী কৰা হ'ল আৰু এইখিনিও বিক্ৰী কৰা হ'ল এইবোৰ চাই লওক আপোনালোকে পাছতে আৰু এইফালেও বিক্ৰী কৰা হ'ল গোটেইখিনি টোপোলাকেইটা বিক্ৰী কৰা হোৱাই নাই নেকি মানে এইটো বিক্ৰী কৰা হোৱা নাই মোৰ ভুল হৈছে কোৱাটো মানে এই কপা খুলি দিয়া হ'ল ইয়াত কপা আছিলে এতিয়া ইয়াত কপাবোৰ আছিলে মানে ইয়াত কপাবোৰ ওলাই দিয়া হ'ল ইয়াৰ পৰা এতিয়া যি এনেকুৱা নিচিনা বস্তু ওলাই আহিব মানে তো এনেকুৱা নিচিনা বস্তু হৈ ডাঙৰ হৈ আহিব পাছতে এনেকুৱা হ'ব আপোনালোকে এইটো নিচিনা হ'ব এইখিনি বিক্ৰী কৰা হোৱা নাই এই কপা ওলাই দিয়া গৈছে মানে কপা ভৰাই থোৱা যায় কপাখিনি এতিয়া ওলাই দিয়া গৈছে মানে এতিয়া ওলাবহে এনেকুৱা নিচিনা মানে এইকেইটা নতুন টোপোলা এইকেইটা মানে এতিয়া জাষ্ট হৈ আহি আছে এইবোৰ ভেঁকুৰবোৰ মানে ভেঁকুৰবোৰ ওপৰত গৈ বগা বগা হৈ এইফালেদি ওলাই আহে মানে তো সেইবোৰে মানে এনেকুৱা হৈ যায় তো এইফালে এইখিনি নতুন কৰিছে তো প্ৰথম এইখিনি মানে এইখিনি এতিয়া বিক্ৰী কৰি আছে বৰ্তমান আৰু এইখিনি এতিয়া হৈ আছে আৰু কাৰোবাৰ বিয়া বা সকাম বা কিছুমান কাৰ্যত লাগিলে আপোনালোকে কাম কাজত এনেকুৱা লাগিলে মানে লাভো মানে দাদাৰ পৰা কণ্টেক্ট কৰি ল'ব পাৰিব মই কণ্টেক্ট নম্বৰ সুধি চাম বাৰু ডিছক্ৰিপশ্যনত আপোনালোক দিম কণ্টেক্ট নম্বৰটো আপোনাক কাৰোবাক যদি লাগিলে মানেহে আপোনালোকে মানে কল কৰিব এনেই উনাই কল নকৰিব দাদাক তাৰো টাইম নাথাকে তো চাই ভাল লাগিলে বহুত বঢ়িয়া লাগিলে দাদাৰ ফাৰ্মখন আছে গোলাঘাট ডিষ্ট্ৰিক্ট উৰিয়ামঘাট থানা আৰু গাঁও হ'ল জোৰপুখুৰী তো এইখিনিতে আপোনালোকে যদি কোনোবা চিনি পাইছে গাঁওখন তো আপোনালোকে আহি লাফুখিনি কিনিব পাৰিব আৰু আপোনালোকে খাব পাৰিব তো ভিডিঅ'টো কেনে লাগিছে বন্ধুসকল কমেণ্ট কৰি জনাব আজিলৈ ভিডিঅ'টো ইমানেই আৰু শেষলৈকে চাই ধন্যবাদ থেংক ইউ সকলোকে বাই বাই তো মই গৈ আছোঁ নেক্সট ফাৰ্মখন আপোনালোকক দেখুৱাই আছোঁ সেইবোৰো তো আপোনালোকে চাই থাকিব আৰু পাৰিলে মানে শ্বেয়াৰ কৰি দিব ভিডিঅ'টো যদি ভাল লাগে তো আজিলৈ ইমানেই লগ পাম নেক্সট ভিডিঅ'ত বাই বাই অকণমান দেখুৱাই দিওঁ